আচলতে মাংসভোজি প্ৰাণীবোৰৰ সদায় দাঁত জোঙা হয় যেনে কুকুৰ মেকুৰী বাঘ সিংহ আদিবোৰ আৰু আজি আমাৰ ঘৰতে এটা মেকুৰী আছিলে মেকুৰীটোৱে আজি এটা কেৰকেটুৱা ধৰি আনিলে কেৰ কেটুৱাটো ধৰি আনি সি খেল কৰি আছে সি আজিলৈকে প্ৰায় পাঁচটা ছটামান কেৰকেটুৱা ধৰি আনিছে আজি সি সেই কেৰকেটুৱাটো ধৰি আনি পেলাই চোতালৰ আগতেই খেল কৰি আছিলে আৰু মই গৈ দেখিলোঁ দেখি পেলাই তাক এটা ভিডিঅ' কৰি ৰাখিলোঁ আৰু চাওক সি কেনেকৈ কেৰেকেটুৱাটোৰ লগত খেল কৰি আছে আচলতে মাংসভোজি প্ৰাণীবোৰে মাংস তেনেকৈ খালে হয়তো দুখ নধৰে কাৰণ ভগৱানে তেওঁলোকক মাংস খাবলৈ জীয়াই ৰাখিছে যেনে সাপে ভেকুলী খায় ভেকুলীয়ে কীট পতংগ খায় তেনেকৈ তেওঁলোকে জীয়াই থাকে কাৰণ পৃথিৱীত যদি সকলো জীৱ সৰহ হৈ যায় বা বেছি হৈ যায় সকলো জীয়াই থাকিবলৈ মানে অসুবিধা হ'ব সেয়েহে প্ৰত্যেকবোৰ জীৱকেই প্ৰত্যেক জীৱই খাই তেনেদৰে জীয়াই থাকে আৰু আমি প্ৰত্যেকটো জীৱকেই আচলতে আমি জীয়াই থাকিবলৈ দিব লাগে আমি মানুহে তেনেকৈ হত্যা কৰিব নালাগে